বন প্ৰায় বাৰটামান বাজিলে আৰু আজি যাবলৈ ওলাইছো মাহঁতৰ ঘৰলৈ আৰু যাব কিয় ওলাইছোঁ জানেনে কাৰণ আজি বিহু খাবলৈ মাতিছে যিহেতু সেইদিনাখন আমি বিহুৱান লৈ গৈছিলোঁ কিন্তু আমি সেইদিনাখন একো নাখালোঁ সোনকালে গুচি আহিলোঁ সেয়ে আজি মাতিছোঁ বিহু খাবলৈ আৰু ওচৰতে ঘৰটো ওলাই এইটোৱেই ফাইদা যেতিয়া তেতিয়া আহি খাবলৈ পাওঁ বাৰু আৰু এয়া দেখিছেনে আহি একেবাৰে মই কিটচেনত লাগি আছোঁ মানে শিখাই লাগি আছিলে পিছে মই এণ্ট্ৰি মাৰি দিলোঁ দেই কাপোৰযোৰ চেঞ্জ কৰি পিনে আকৌ সকলো বহি আছে আইতা আইতা আৰু মাইনাজনীকো মাতিছে ভাত খাবলৈ এইপিনে আকৌ পূজা পূজা আৰু ৰাহুল আহিছে আমাৰ ডাঙৰ মামী ল'ৰা ছোৱালী আৰু এয়া বেটাক আম কাটি দিছিলে দে খাবলৈ কিন্তু সি নাটক কৰি পেলাই বিচনাত শুই থাকিলগৈ আৰু এয়া আমাৰ চাওঁতে চাওঁতে ভাত দুপৰীয়া ৰেডিয়ে হৈ গ'ল আজি পিছে ধেৰ আইটেম যিহেতু বিহু খাবলৈ মাতিছে সেইটো কাৰণে দাইল পাব মাছৰ শৰীৰৰ সৈতে চৰ্চৰি চিকেন লোকেল চিকেন এইপিনে আকৌ আমাৰ স্পেচিয়েল পৰ্ক দাইল লগতে আছে সাত শাক সকলোবোৰ ধুনীয়াকৈ আয়োজন কৰিছে আৰু ইয়াৰে পৰ্ক আৰু শাক ভাজিখিনিহে পিছে মই বনালোঁ দেই বাকী গোটেইখিনি চিখাই বনাইছে এইপিনে পূজা সেইপিনে আমাৰ মাইনা এয়া তো সিহঁতে ধুনীয়াকৈ খাবলৈ লৈছে তলে ওপৰে সকলোবোৰ বহি গৈছোঁ দেইপিছ হয় স্পেচিয়েলিছোঁ নাজানো চাও লেগিছটো অকণমান মজা আৰু এইপিনে ভাইটি দুজন বহিছে ইহঁতে এইটো ৰুমত বহিছে আৰু সিহঁত আমি বেছি কি হয় তলেৰে পৰা এইটো কাৰণে ক'লো বহুতে ক'ব পাৰি হয়তো বিচনাত ভাত খাব নালাগে কিন্তু কি হয় মানে আমাৰ আইতা আৰু মা মানে তলত বহি খাব নোৱাৰে আৰু ডাইনিং ৰুম কিটচেনত আছে য'ত বহুত গৰম সেইটো কাৰণে ইয়াতে তেনেকৈ দিছোঁ সিহঁতক খাবলৈ আৰু যিহেতু ৰুমবোৰ সৰু সৰু অকণমান ঢেঁকু হয় বাৰু বুজিছে আপোনালোকে এয়া আমি ধুনীয়াকৈ তিনিজনী তলতে বহি খাবলৈ লৈছোঁ আৰু তলত বহি খোৱাৰ মজাটোৱে বেলেগ সেইটো হয়তো বহুতেই জানে বহুতেই নাজানে আৰু এয়া ধুনীয়াকৈ তৃপ্তিৰে এসাঁজ খালোঁ খাই মেলি লৈ Thank <laughs> you. আৰু সন্ধিয়াকৈ আহিল নহয় ধাৰাসাৰ বৰষুণটো ভাবিছিলোঁ অকণমান সোনকালে যাম যিহেতু মানুহজন অহা নাই তেওঁ অকণমান কাম আছিলে আজি তেওঁ কৈছে তেওঁৰ পাৰ্টিটো মানে বিহুৰ খানাটো স্পেণ্ডিং থাকিল এইপিনে আকৌ বৰষুণৰ বতৰত চাহ একাপ নাখালে হৈ যা মই আনিছিলোঁ লাও পল্লা পিঠা মাহঁতলৈ বুলি লগতে মিঠাই ভুজিয়া আৰু বিস্কুটৰ সৈতে চাহ একাপ খাই লওঁ বোলো চাহ একাপ পিছে আমাৰ পূজাই বনালে দেই আৰু খাই মেলি লৈ মই ওলাই দিলোঁ ঘৰৰ পৰা আহিলোঁ আৰু ছিক্স মাইল পালোহি পিছে যিটোহে যাম মানে বৰষুণৰ কাৰণে আৰু ঘৰলৈ আহিব লগ আপোনালোকক দেখাওঁ কি কি বিহু আন লৈ আহিলোঁ লৈ পিনে এই বেগটো দেখিছেনে ভাইটিহঁত বিহুৰ বতৰত শিৱসাগৰলৈ গৈছিলে তাৰ পৰা লৈ আহিছে এশ টকাতে দেই ভাল লাগিছে আৰু এইখন গামোচা ডাঙৰ মামীয়ে দিছে লগতে পেন হা পেণ্ট দুটা টি চাৰ্ট আমাৰ মাহীয়েকেই দিছে আমাৰ পেইটাক আকৌ এইখন চাদৰ মাহঁতে দিলে মোক বিহুৱান বুলি আৰু হাজবেণ্ডৰ কাৰণে চাৰ্টটো দি পঠাইছে মিনিভ্লকটো কেনেকুৱা পালে জনাব